আর একদম ফটাফট গামোচা পিন্ধা, সমনস্থ নকৰিবা না, এই মানে আলোচনীবিলাক উলিয়াই যে কোনো নপঢ়ে, কিন্তু মই আজিলৈ কাকো পঢ়া দেখা নাই। আমি থাকিছো জাপিটো অকমান ৰখা পাইছো, জাপি এই ফুলাম জাপিৰে তেখেতক সম্বৰ্ধনা জনাব অন্যতম সম্পাদক তীৰ্থপতি মেধিয়ে। এখনি চেলেঙেৰে আদৰিব সন্মানীয় সাংস্কৃতিক সম্পাদক জিতেন্দ্ৰ কুমাৰ দাসদেৱে। স্বৰ্গচিত্তম ৰঙালী বিহুৰ আলোচনী জেতুকা প্ৰদান কৰিব আলোচনী সম্পাদক কবিতানাৰ বৰুৱাদেৱে। আমি জুবিনদাৰ কাৰণে বনাই অনা এটা ফুলৰ শৰাই দিব অন্যতম সম্পাদক গৌতম বৰুৱা ডাঙৰীয়া। আমাৰ গেলা গামোচা পিন্ধিব লাগে সময় আছে। আমাৰ শৰাইখন আগবঢ়াব শংকৰ বৰুৱা ডাঙৰীয়া। জুবিনৰ লগতে থকা সহশিল্পী শতাব্দী বৰা, তেখেতক এখনি ফুলাম গামোচাৰে আদৰিব আমাৰ সাংস্কৃতিক সম্পাদক পাপৰি ভাই। এটি ফুলাম জাপিৰে তেখেতক আদৰিব গৌতম বৰুৱাই। এখনি আলোচনীৰে তেখেত প্ৰদান কৰিব অন্যতম সম্পাদক অনুপ দাস ডাঙৰীয়াই। আমি অনুৰোধ জনাইছো তেখেতে আমাৰ আলোচনীখন প্ৰদান কৰিবৰ কাৰণে। এখন পঢ়িবা দেই না, এই মানে আলোচনীবিলাক উলিয়াই যে কোনো নপঢ়ে, কিন্তু মই আজিলৈ কাকো পঢ়া দেখা নাই। সেইটো মানে অদৰকাৰী পইচা খৰচ হয়, সেইটো নকৰিলে ভাল, সেইটো কাৰোবাক দিলে ভাল। আই ভেৰি ষ্ট্ৰেইট, ইটছ লাইক আৰু একদম ফটাফট গামোচা পিন্ধা, সমনস্থ নকৰিবা। তার নাম শ্রেণীমায় সুধীর সুধীর দাস নয়। আলোচনী প্রদান করব আমার গোষাধ্যক্ষ হরিশ্চন্দ্র মেধি।
তো কালের পর এটাই পিন থাকবে কিন্তু আর এখন পড়ব লাগবে।